네, 꼬디꼬디 자랑한 밥벌브라 입지 바라까리 아미비나 해소하고 밥 아말 집어 헌바리도 허에 한잔 너하기 고르나 자니 집가 밥벌 먹을도 벌레 마저나 또한 모후 밥 아말 집어 헌바리도 우리가 밥불라 아말도 비싸베 허에서 우리가 이 밥벌브라 먹기 바라까리 আমার দ্বারা হওয়া পাপ কর্ম সমূহৰ পৰা আমি বিলাক মুক্তি পাবৰ কাৰণে গোপীয়ৰূপ সমাজ শ্ৰৱণৰ অত্যন্ত প্ৰয়োজনীয়তা আছে। ইয়াত মহাপুৰুষে যুক্তি দাঙি ধৰিছে যে নাহি ধৰ্ম কৃষ্ণ কথা শ্ৰৱণত পৰে জাপ শুনি মহামহা পাপীও নিশ্চয় ভাগৱত কথা শ্ৰৱণৰ আটাইতকৈ শ্ৰেষ্ঠ মহিমাই হৈছে এইটো যে ভাগৱত কথা শ্ৰৱণ কৰিলে মানুহৰ মনত থকা সকলো পাপ দোষবিলাক আঁতৰি যায়। এটা সৎ পৰিশীলিত জীৱন যাপন কৰিবৰ কাৰণে মানুহ তেওঁলোকৰ আগ্ৰহ জন্মে। প্ৰথম কথা হৈছে কি যে এটা শিশুক যদি সৰু কালৰ পৰাই আমি যদি অসৎ সংগত থৈ দিওঁ তেওঁৰ জীৱন চৰিত্ৰ অসতে হৈ যাব, কিন্তু আমি যদি তেওঁ সৎ সংগত থওঁ তেতিয়াহ'লে তাৰ চৰিত্ৰ সৎ হৈ যাব। সেইকাৰণে সৎসংগ বা সাধু সংগ জগতত সাৰ বুলি আছে। মহাপুৰুষে লিখিছে সাধু সংগ অনুসৰা শ্ৰৱণ কীৰ্তন কৰা পৰিহৰা পাচন্দ আছা। আমাৰ দৈনন্দিন জীৱনৰ যিবোৰ আমাৰ পাচন্দ আচাৰ যিবোৰ আচাৰ বা আচৰণ আমাৰ জীৱনৰ কাৰণে অপ্ৰয়োজনীয়, সেই পাচন্দ আচাৰসমূহ নাশ কৰিবৰ কাৰণে সাধু সংগত বহি কৃষ্ণ কথা শ্ৰৱণ কৰিব লাগিব। আজি ইয়াতে ৰাস মহোৎসৱৰ আয়োজন হৈছে, ইয়াত অনেক মানুহ ৰাস দৰ্শন কৰিবলৈ আহিছে। কিছুমানে ৰাসৰ মহিমা উপলব্ধি কৰি প্ৰভু ভগৱানৰ এই বিশুদ্ধ লীলা অদ্ভুত লীলা দৰ্শন কৰিবৰ কাৰণে আহিছে, আৰু কিছুমানে বজাৰ কৰিবলৈ আহে, কিছুমানে মেলা চাবলৈ আহে, কিছুমানে চাওমিন খাবলৈ আহে। আহে সকলোৰে নিজৰ নিজৰ উদ্দেশ্যৰে আহে, সকলোৰে উদ্দেশ্য আছে। কিছুমানে এনেই ঘূৰি আহো এপাক এই বুলি আহে, কিন্তু এই সকলোবিলাক উদ্দেশ্যৰ মাজত আপোনাক কিন্তু এটা মহান উদ্দেশ্য আহি ইয়াত গৈছে। কিহৰ কাৰণে? যে আমি কৃষ্ণ কথা শুনিম। কৃষ্ণ কথাটো শুনিব পাৰি, আজিকালিতো ঘৰত বহি বহিয়ে কৃষ্ণ কথা শুনিব পাৰি ইউটিউবত মোবাইলত, কিন্তু ইউটিউবত যিটো ঘৰত বহি পাঠ শুনা আৰু ইয়াত বহি পাঠ শুনাৰ মাজত পাৰ্থক্য আছে। সেইটোও বাৰু ভাল কথা, শুনিব লাগে। ঘৰত থাকিলে কৃষ্ণ কথা শুনাৰ এটা পৰিৱেশ সৃষ্টি হৈছে, আগতেতো মানে সেইবিলাক নাছিলে। মইতো এবাৰ আচৰিত হ'লো, আমাৰ ধেমাজিৰ ফালে এখন বৃহৎ মিচিং গাঁও আছে, সেই গাঁওখনত ভাদৰ মাহত প্ৰসংগ হৈ যায়। তাৰপিছত মানে এই নামঘৰতে এটা মানে মাইক ছেট আছে, তাতে তাৰমানে মোৰ ভাগত পাঁচ ফিল্টিবৰ পৰা লগাই দিয়ে আৰু চব মানুহ তাতে শুনে আছে প্ৰসাদ খাই ভাল পোৱা। মোক ক'লে তাৰমানে এইবাৰ যাওঁতে এনেকুৱা এনেকুৱা আমি কৰিছোঁ, আপোনাকতো আৰু নাপাওঁ কৰিছোঁ, গতিকে আৰু আপোনাৰ কথাখিনিকে আমি এতিয়া আপুনি কৈ থকা বুলি শুনি থাকোঁ আৰু বাৰু যি নহওক। গতিকে আজিকালি সুবিধা হৈছে, কিন্তু এনেকৈ বহি ভাগৱত শুনাটোৰ আটাইতকৈ ডাঙৰ আৰু মংগলজনক কথাটো হ'ল কি যে সাধু সংগ সৎসংগ একেলগে আপোনালোক সকলো সাধু লোক, আপোনালোক সকলো মহন্ত লোক, আমাৰ মানুহে এনেই মহন্ত বুলি কয়, আচল মহন্ত আপোনালোকে। কিহৰ কাৰণে? যে কৃষ্ণ কথা একান্ত চিত্তে শুনাৰ যাৰ আগ্ৰহ হয় তেওঁৰে মহন্ত, শ্ৰেষ্ঠ মহন্ত অন্তলোক। সেইকাৰণে কৈছে যে কৃষ্ণ কথা শ্ৰৱণত পৰে যিহেতু আন ধৰ্ম নাই, এইকাৰণেই যে জাপ শুনি মহা মহা পাপীও ইয়াৰ পৰা নিষ্কৃতি পায়। হীৰাম গোকুলৰ হন্তে হৰি আশী মথুৰাক ৰংগ মধ্যে বধিল
부르잖아라냐고 람 비틀어 마틀어 바세 소리나만 너너 오이가 오그러해너 꺼내 보티나야너 한디보니 구루그리해 오히라 하스러커 구루거덕히나 딜라물더커 부트러커 아르라메 허메고투라커 구노루피아히 아선도 아언데 조두 구노커 프로카히 উকনি গদতি খুনি উক পরীক্ষিত পাত করম দূত কৃষ্ণর চরিত্র ভগবান শ্রীকৃষ্ণ গোকুলর পরা তেও মথুরা লেকে আহিলে আনিলে কোনে তেও অক্রুরে লৈ আহিলে কংসর নিজর পাঞ্চনী বা ভগবান কৃষ্ণ আহিছে কংস কৈছে লৈ আহা মাটি আৰু অক্ৰুৰে গৈ লৈ আহিছে কংস নিধন কৰিছে পুনৰ মানে এই পিতৃ মাতৃৰ যি বন্ধন বন্ধনৰ পৰা পিতৃ মাতৃক মুক্ত কৰিছে উগ্ৰসেনক ৰজা পাতিছে পুনৰ সান্দিপনী মুনিৰ আশ্ৰমলৈ তেওঁলোকে শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে গৈছে আৰু তাৰ পৰা উভতি আহিছে কালিলৈকে আমি মাধ্যমিকত আছো এতিয়া কথাটো হৈছে কি আপোনালোকে ভগৱান কৃষ্ণক দুটা বিশেষ তেওঁৰ জীৱনৰ দুটা বিশেষ স্তৰত আপোনালোকে দেখিবলৈ পাব যেতিয়া গোকুলত থৈ আহিলে মথুৰাৰ পৰা এই বসুদেৱে তাৰে তিনিদিনৰ ছয়দিনৰ পিছতে পুতলা আহিছে পুতলা বধ কৰিছে এনেকে চক্ৰবাদ আহিছে চক্ৰবাদ বধ কৰিছে বিভিন্ন শিশুলীলা মাখন চুৰ কৰি খাইছে উৰলত বান্ধি ৰাখিছে জামাল অৰ্জুন উভালিছে ইত্যাদি বিভিন্ন ধৰণৰ লীলা ভগৱানে সম্পাদন কৰিছে আৰু আটাইতকৈ অদ্ভুত আৰু বিচিত্ৰ লীলা সম্পাদন কৰিলে তেওঁ গোকুলত বৃন্দাবনত সেয়া হ'ল ৰাসলীলা ৰাসলীলা সম্পাদন কৰিলে ৰাসলীলা সম্পাদন কৰি যেতিয়া তেওঁ মথুৰালৈকে উভতি আহিছে মথুৰাত অহাৰ পিছত ভগৱান কৃষ্ণ আৰু সেই ৰাসলীলাৰ পৰা ভগৱান কৃষ্ণ এজন হৈ থকা নাই এজন দায়িত্বশীল ব্যক্তি হিচাপে সমাজত নিজক তেওঁ প্ৰতিষ্ঠা কৰিছে দায়িত্ব গতিকে গোপীসকলৰ লগত কৰা ৰাসলীলাই ভগৱানৰ আচলতে আনন্দময় লীলাসমূহৰ শেষ লীলা তাৰপিছত ভগৱানে আৰু সেই লীলা সম্পাদন নকৰিলে তেওঁ দায়িত্বশীল ব্যক্তি হিচাপে সমাজত তেওঁৰ দায়বদ্ধতা আছে তেওঁ যি কাৰণত জগতলৈ আহিছিলে তাৰ এক এক কাম তেওঁ কৰি যাব লাগিব এই বুলি তেওঁ দায়িত্ব লৈছে আৰু সেই সমস্ত কথা লীলা ইয়াত প্ৰকাশ কৰিছে আৰু ই আচন্ত আনন্দে যদুকুলক প্ৰকাশী সুকনিগতি শুনিব পৰীক্ষিত পাতে পৰ জন্ত কৃষ্ণ ৰচি এই কৃষ্ণ চৰিত্ৰ পাপকৰ যমদূত পাপী হবৰ কাৰণে পাপ কৰ্মৰ কাৰণে যমদূত হবলৈ আৰ যেহি দিনা দামোদৰে চাৰিলা গোকুল সেহি দিনা ধৰি গোপী সমস্তে যিদিন ধৰি ভগৱান কৃষ্ণ গোপীসকলক এৰি মথুৰালৈকে আহিলে সিদিন ধৰি গোপীসকল আকুল হৈ থাকিল কৃষ্ণ বিৰহ কৃষ্ণ নেদেখি তেওঁলোকৰ যেন জীৱনে অসাৰ হৈ গ'ল এই আকুলিত গোপীসকলে কৃষ্ণৰ বিৰহৰ অগ্নিত
তেওঁলোকৰ শৰীৰবিলাক যেন দহি দহি শেষ হৈ গ'ল এনে ভাৱনাৰে তেওঁলোকে গোকুলত নিবাস কৰিবলৈ আৰম্ভ কৰিলে। কৃষ্ণক স্মৰি স্মৰি তেওঁলোকে কান্দি থাকিবলৈ ধৰিলে দিনে ৰাতি। হা কৃষ্ণ বুলি কৃষ্ণক কেৱল দিনে ৰাতিয়ে তেওঁলোকে কৃষ্ণ স্মৰি স্মৰি কান্দি থাকিবলৈ ধৰিলে। কাৰণ ৰাসলীলাৰ দৰে অপূৰ্ব লীলা, সেই লীলা ভগৱান কৃষ্ণ গোপীসকলক পৰম সন্তোষিত কৰি থৈ গৈছে। তাৰপিছত হঠাৎ কৃষ্ণ ৰাতিৰ ভিতৰতে তেওঁ ব্ৰহ্ম পোৱাৰ আগে আগে কোনো মানে হেৰি কীৰ্তন নীতি অপুৰ ঘূৰাই ৰাতিতে লগাই পাৰ অৰ্থ হব গোপীগণ মোহৰ জীৱন পুৱাইলে নিদিব কচোন, যে হে অপুৰ ঘূৰা তুমি ৰাতি ৰাতিতে মোক লৈ যাব লাগিব যদি নিবলৈ আহিছা। কাৰণ যদি তুমি ভাবা যে ৰাতিপুৱা সকলোকে মাত বুলি যাম বুলি তুমি কিন্তু মোক লৈ যাব নোৱাৰিবা। কাৰণ গোপীসকলে ব্ৰজৰ মোৰ জীৱন সদৃশ মোৰ প্ৰাণ সদৃশ গোপীসকলে মোক কিন্তু লৈ যাবলৈ নিদিব, কি কৰিবা তুমি তেতিয়া। আৰু কৃষ্ণৰ এই আজ্ঞা শুনি অপুৰ ঘূৰাই ৰাতিতে ৰথ লৈ গুচি আহিছে। প্ৰাত স্নান তেওঁলোকে বহু দূৰত আহি জগন্নাথ কৰিছে আৰু অপুৰে কৃষ্ণ আৰু বলৰামক ৰথত বহুৱাই থৈ গৈছে যে তোমালোক মহা মই অকণমান প্ৰাত সন্ধিয়া কৰো, কৃষ্ণ স্মৰণ কৰো, ভগৱান স্মৰণ কৰো। আৰু তেতিয়া তেওঁ যেতিয়া অপুৰে স্নান কৰিবৰ কাৰণে পবিত্ৰ যমুনা নদীত নামিছে তেতিয়া তেওঁ পানীত যেতিয়া বুৰ মাৰিছে তেতিয়া দেখিছে যে পানীৰ তলতো কৃষ্ণ বলৰাম বহি আছে। তেওঁ ধান ধুম উঠিছে, উঠি দেখিছে যে ৰথৰ ফলে চাইছিলে পাৰতো পাৰ যেনেকে বহাই থৈছিল তেনেকে বহি আছে। কিবা ভ্ৰম হল বুলি আকৌ এবাৰ ডুব মাৰিছে, দেখিছে আকৌ তলতো তেনেকে বহি আছে পানীৰ তলত। আকৌ ওপৰৰ ফালে দেখিছে যে আকৌ পাৰত বহা কৃষ্ণ বলৰাম বহিয়ে আছে। ভগৱান কৃষ্ণ যে স্বয়ং জগত ঈশ্বৰ এই কথা অপূৰক আকৌ এবাৰৰ কাৰণে ভগৱান কৃষ্ণ সোঁৱৰাই দিছে যে মই সমস্ততে বিদ্যমান। আৰু যি নহওক এই গোপীসকলে সিদিনাৰ পৰা সিদিন ধৰি গোপীসকলে কেৱল বিৰহ বেদনা কান্দি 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 কৃষ্ণৰ নাম স্মৰি তেওঁলোক থাকিবলৈ গ'লে। হীৰাং জেবে গোপীসকলে বংশীৰ সুন ৰাৱ কৃষ্ণ কুমৰী মহা মৰ্মেদ হে গাও আৰ ভুবৎসক দেখন তেলুতক প কান্দৈম কমকি মনে মাধৱ স্মৰি। কোনোবাই যদি বংশী ধ্বনি কৰে বাহিৰ সুৰ যদি কেতিয়াবা কৰ্মৰ পৰা বাঢ়ি আহে সেই বংশী ধ্বনি কৰ্ণ গোচৰ মৰাৰ লগে লগে গোপীবিলাকে আকৌ হিয়া ঢাকৰি ঢাকৰি কান্দিব ধৰে, হায় হায় এনেকেতো আমাৰ কৃষ্ণই বাঢ়িবলৈ আমাক নিমন্ত্ৰণ কৰিছে। ৰাতিপুৱা যেতিয়া সূৰ্য উদয়ৰ লগে লগে গৰখীয়াবিলাকে গৌৰ আমৰিবিলাক বৃন্দাবনলৈ চৰাবলৈ লৈ যায় সেই দৃশ্য দেখিও গোপীবিলাকে কান্দে। কাৰণ এইসকলৰ মাজতেতো তেওঁ আছিলে কৃষ্ণ, আজি সেই কৃষ্ণ আমাৰ মাজত নাই, বিৰহত কান্দে। উভতি আহোঁতেও তেওঁলোকে চাই জানোচা আহিলেই কৃষ্ণ না, দেখে যে তাতো কৃষ্ণ নাই। কৃষ্ণবিহীন গোকুল, কৃষ্ণবিহীন গোপী, কৃষ্ণৰ হৃদয় শূন্য গোপী, তেওঁলোকে কেৱল কান্দিছে আৰু কান্দিছে। হে ৰাম ধ্বজ বজ্ৰ অংকুশে অংকিত কদাচিত দেশৰ বৃন্দাবন ৰাম শৰীৰত অগ্নি লাগি প্ৰাণ যায় তুতি
কৃষ্ণ বলিয়া পূজতে পারে লোকে। কেতিয়াবা বৃন্দাবনলৈ কৃষ্ণ বিচাৰি যায়, জানোচা বৃন্দাবনত পায়ে কিবা কথা, কিন্তু গৈ দেখে যে বৃন্দাবনত কৃষ্ণৰ যিবোৰ খোজ পৰি পৰি আছে সেই খোজবিলাক বিশেষ, অন্য মানুহৰ খোজ আৰু ভগৱান কৃষ্ণৰ খোজৰ মাজত পাৰ্থক্য আছে। ভগৱান কৃষ্ণৰ খোজত ধ্বজ বজ্ৰ অংকুশ পদ্ম পঞ্চ চিহ্ন বিদ্যমান আছে। গতিকে চৰণৰ খোজত যেতিয়া ধ্বজ বজ্ৰ অংকুশ যৱ পদ্ম দেখে, ইয়াতো আমাৰ স্বামী প্ৰাণ কৃষ্ণৰ খোজ এইবুলি সেই ভৰিৰ খোজটোকে সাৱতি তাতে বাগৰি বাগৰি গোটেইবিলাকে কাম কৰে। পদধূলি শৰীৰত সানি লয়, কৃষ্ণৰ পৰশ অনুভৱ কৰে গোপীসকলৰ প্ৰেম। এনেই গোপীসকলৰ লগত ভগৱানে ৰাস কৰা নাছিলে, এনেই গোপীসকল জগতৰ শ্ৰেষ্ঠ ভক্তসকলৰ তালিকাত গোপীসকল থকা নাই। কৃষ্ণ বিহীনভাৱে তেওঁলোক থাকিব পৰা নাই, কেৱল কান্দিছে, আনচু পাশে কেৱল ভগৱানৰ অন্বেষণ কৰিছে। ৰাম আনিবা কজাৰী জলজতে কোৱালি, অ দেশৈ গয়া যমুনা ৰসুকুমালি, আৰু প্ৰাণনাথে এনে ঐতে খেলাইলো কৃষ্ণ বুলি তৈতে পৰিপাম দিন গোত যাই যুগ সহস্ৰমান, সৰ্বদায় গোবিন্দত অৰ্পিলে দেখি পেলাই ভগৱানলৈ মনত কৰে, হে কৃষ্ণ তুমিতো এই যমুনাৰ বালিতে আমাৰ লগত খেলিছিলা, আৰু এই যমুনাতে স্নান কৰি আমি তোমাক ব্ৰত ধাৰণ কৰি স্বামী হিচাপে পালো, এই যমুনাৰ পাৰতে খেলি কদমৰ বৃক্ষত তুমি আমাৰ বস্ত্ৰসমূহ ওলাই তুলি ৰাখিছিলা, আমি বিচাৰোঁতে পুনৰ উলাই দিলা। প্ৰভুসকল, আমি এইবাৰ বৃন্দাবনলৈ যাওঁতে যমুনাত আমি নাও উঠি কিছু দূৰ যাওঁতে নাৱৰীয়াজনে হাত আঙুলি দেখুৱাই দিলে, বোলে সেইডাল বৃক্ষতে ভগৱানে গোপীসকলৰ বস্ত্ৰ থৈ দিছিল। কিন্তু তেওঁ কথাষাৰ এনেধৰণে ক'লে, মানে এনেকুৱা লাগিল যে সঁচাকে তাত ভগৱানে বস্ত্ৰখিনি তুলি থৈ বহি আছে, এনেকুৱা ভাৱ হ'ল। ইমান সাত্বিক অৱস্থা, ব্যৱস্থা, পবিত্ৰ জলধাৰা শ্ৰী যমুনাজী বৈ আছে, আৰু আমি সেই যমুনাৰ বুকুত নাৱেৰে বিহাৰ কৰি গৈ দেখিলোঁ যে কদম বৃক্ষ আছে তাতে, যমুনাৰ ফালে হালি আছে, আৰু তাতেই কৃষ্ণই গোপীসকলৰ বস্ত্ৰ হৰণ কৰি থৈ দিছে। মানে সেই পৰিৱেশত আমি এটা মুহূৰ্তৰ কাৰণে যেন ক'ৰবালৈ গুচি গ'লো, আমিতো দেখা নাই প্ৰত্যক্ষভাৱে কেনেকৈ কৃষ্ণই তাত বস্ত্ৰ তুলিছিল। শাস্ত্ৰ পঢ়ি আমি তাত সেই চিত্ৰখন দেখিলোঁ, আৰু গোপীসকল সাক্ষাৎ তাৰ অংশীদাৰ আছিল, গতিকে তেওঁলোকে সেইবোৰ যিমানে দেখিবলৈ লৈছে সিমানেই কৃষ্ণৰ প্ৰতি তেওঁলোক আৰু আকৃষ্ট হৈছে। তেওঁলোকে কৈছে যে এটা দিন তেওঁলোকৰ কাৰণে কৃষ্ণবিহীন, এটা দিন তেওঁলোকৰ কাৰণে সহস্ৰ যুগৰ সমান হৈছে, দিন নাযায় ৰাতি নোপোৱা নাশ কৰে কৃষ্ণ এৰি থৈ গ'ল তেওঁলোকক, আৰু এই ভাৱনাত থাকোঁতে তেওঁলোকৰ প্ৰাণ মন শৰীৰ সকলো কৃষ্ণতে সমৰ্পিত হৈ গ'ল। আমি যে কৈ থাকোঁ শাস্ত্ৰ পঢ়িবলৈ অহা মানুহবিলাকে, ভকতবিলাকে, ভাগৱতীবিলাকে, এই আপোনালোকে সমৰ্পিত হওক, ভগৱানৰ ওচৰত শৰণ লওক,
সকলো মাত দি পেলাই কৃষ্ণৰ চৰণত আত্মসমৰ্পণ কৰক, সেইবিলাক মুখেৰে ক'বলৈ বৰ ভাল, নিৰ্দেশনা দিওঁতে বৰ সহজ, কিন্তু তাক বাস্তৱিকত লৈ যাবলৈ জটিলতা আছে। আপোনালোকে ভাবক যে এই গোপীসকল সমৰ্পিত ভক্ত ভগৱান, তেওঁলোকে কৃষ্ণ জানে যে কৃষ্ণটো আৰু তেওঁলোকে এয়াও জানে, গোপীসকলটো তাৰমানে নজনা বুলি আপুনি ক'ব নোৱাৰে। গোপীসকল এটা যুগৰ আগত তেওঁলোক পৰম প্ৰসিদ্ধ বেদজ্ঞ লিখি আছিলে, তেওঁলোকে সকলো জানে যে কৃষ্ণ পুৰুষে পৰিত্ৰাণ সাধুনাম বিনা চাই সুদৃষ্টিদাম ধৰ্ম সংস্থাপন ঠাই সম্ভৱামী যোগে দিয়ে, সাধুসকলক পৰিত্ৰাণ দুষ্টক বিনা আৰু ধৰ্মৰ পুনৰ সংস্থাপনৰ কাৰণে তেওঁ আহিছে। গতিকে তেওঁ গোকুলত গোপীসকলৰ লগত নাচি বাকি থাকিলে তেওঁৰ দায়িত্ব সকলো ঠিক হৈ নাযায়। যিহেতু জীৱ জগতৰ কল্যাণৰ কাৰণে স্বয়ং ভগৱান কৃষ্ণ অৱতাৰে আহিছে পৃথিৱীলে, গতিকে তেওঁৰ যিখিনি সময় লৈ তেওঁ পৃথিৱীত আহিছে সেই সময়খিনি সৎ উপয়োগ কৰাৰ যিটো দায়িত্ব ভগৱানে এইটো নকৰাটো নাথাকে, এই কথা গোপীসকলে জানে। কিন্তু জানিও তেওঁলোকে নাজানে, কিহৰ কাৰণে? কৃষ্ণৰ প্ৰতি থকা অহৈতুকী প্ৰেম। অহৈতুকী প্ৰেম শব্দটো ভাগৱতত অত্যন্ত ব্যৱহাৰিক এটা শব্দ। তাৰমানে বাস্তৱিক জগতত আজিৰ তাৰিখত আমাৰ যিবিলাক নতুন প্ৰজন্ম উঠি অহা ল'ৰা ছোৱালী, এওঁলোকৰ মাজত যিটো প্ৰেম, এই প্ৰেমটো কেৱল শাৰীৰিক সুখ অনুভূতি প্ৰাপ্তিৰহে এটা মাধ্যম বুলি এওঁলোকে ধৰি লৈছিল। এচাম কেৱল ইন্দ্ৰিয় সুখ অনুভূতি এই প্ৰেম বুলি ভাবে তেওঁলোকে, যাৰ ফলত প্ৰেমৰ যিটো প্ৰকৃত সংজ্ঞা সেই সংজ্ঞাটো সলনি হ'বলৈ আৰম্ভ কৰিছে। কিন্তু আধ্যাত্মিক জগতত গোপীসকলে কৃষ্ণৰ লগত কৰা ৰাসক্ৰিয়াৰ মাধ্যমেৰে এই প্ৰেমৰ এক বিশেষ সংজ্ঞা দাঙি ধৰিছে। সেইকাৰণে প্ৰেমক কি বুলি দিছে? অহৈতুকী প্ৰেম। অহৈতুকী মানে হেতুবিহীন, কোনো কাৰণ নোহোৱাকে কাৰোবাক ভাল পোৱাটো। গোপীসকলে কৃষ্ণক ভাল পাইছিল একো নিবিচাৰে, একো একো নালাগে, এনেই ভাল পাই পাইছিল। কৃষ্ণক আমি ভাল পাইছো আমাক বৈকুণ্ঠ স্থান দিব লাগে, আমাক যথেষ্টখিনি ফুল কৰি তুলিব লাগে, পৃথিৱীত সকলোকে আমাক সেৱা পাত্ৰ কৰি তুলিব লাগে, এনে মনোবৃত্তি গোপীসকলৰ নাছিল। বিবাহ আজি আমি ভগৱানক সেৱা কৰিছো, ভকত হৈছো, আমি উচ্চ উচ্চ স্থানত বহিছো, পদবী লৈছো, এইকাৰণে যে মানুহে আমাক সমীপ কৰক, খাতিৰ কৰক, সেৱা কৰক, আমাক দেখিলে মানুহে সন্মান দিয়ক, এইটো মনোবৃত্তি ভগৱানৰ সেৱাত নহয়। অহৈতুকী হ'ব লাগিব, হে ভগৱান, আমি কিবা প্ৰাপ্তিৰ কাৰণে তোমাক ভজনা কৰা নাই, এইটো ভ্ৰান্ত ধাৰণা। যে আপুনি যিখিনি আপোনাৰ জীৱনত প্ৰাপ্য সেইখিনি আপুনি এনেই পাব, ভগৱানে আপোনাক দিবই, তাৰ কাৰণে আপুনি বিচাৰিব নালাগে। মোক কোনোবাই সেৱা কৰক বুলি আপুনি লৈ থাকিব নালাগে, সেৱা কৰ্ম কৰিলে আপোনাক মানুহে এনেই সেৱা কৰিব। সন্মানৰ যদি কৰ্ম আপুনি কৰিছে, জগতে আপোনাক বিচাৰি বিচাৰি গৈ সন্মান দিব। কিন্তু আপুনি যদি এনেকুৱা এটা ব্যৱস্থা কৰে যে মোক যোনে সেৱা কৰিব আহে তাকে মই 100 টকা দিম, কালি ৰাতিপুৱা আপোনাৰ ঘৰত ৰাতিপুৱাৰ পৰা মানুহ ভিৰ লাগি যাব আৰু 100 টকা আপুনি লৈ আহিব, এই তাত আমি সেৱা কৰিলোঁ মানুহে 100 টকা আপুনি দিছে, আমি কৈছোঁ আমি সেৱা কৰিছোঁ আৰু কালিও যাম যদি দিম। ইয়াত কোনো সম্বন্ধ নাই, ভাল মানসিকতা নাই। আপুনি চাব, মই কোনো হেৰি নহওঁ যে আমাৰ সমাজ ব্যৱস্থাত এনেকুৱা কিছু চৰিত্ৰ আছে যে য'ত মানুহ ৰাতিপুৱাৰ পৰা ৰখি থাকে, তেওঁলোকক ভিৰ লাগি থাকে, তেওঁলোকৰ ঘৰত কিহৰ কাৰণে? কিবা প্ৰাপ্তিৰ কাৰণে। সেইকাৰণে তেওঁ দেখাৰ লগে নমস্কাৰ দিব, কোনোবাই সেৱা কৰিব, কোনোবাই গামোচা দিব, কোনোবাই সম্বৰ্ধনা জনাব, তাহোঁৰ কাৰণে হেতু আছে, কাৰণ আছে। তেওঁক যে সেৱা কৰিছে, তেওঁক যে নমস্কাৰ কৰিছে, তেওঁক যে সম্বৰ্ধনা জনাইছে, তেওঁক যে গামোচা দিছে, শৰাই দিছে, ৰাতি দিছে, তাত হেতু আছে, কাৰণ আছে, সেইকাৰণে আছে। কিন্তু যিবিলাক নিস্বাৰ্থ প্ৰেম, হেতুবিহীন প্ৰেম, অহৈতুকী প্ৰেম, সেই প্ৰেমবিলাকত তেওঁলোকৰ বিনিময়ৰ কোনো বস্তুৱেই নাথাকে, সেইটো আন্তৰিক যিটো গোপীসকলৰ আছে। আৰু সেইকাৰণে তেওঁলোকে সকলো জানাৰ পিছত, জনাৰ পিছতো তেওঁলোকে নাজানে তেওঁলোকৰ এটা এটা দিন কৃষ্ণবিহীনভাৱে কটোৱা এটা এটা দিন তেওঁলোকে
কি বুলি কৈছে, এটা এটা সহস্ৰ সহস্ৰ যুগৰ সমান আছে, ইয়াত উল্লেখ কৰিছে। আৰু কৃষ্ণ কৃষ্ণ বুলি তেওঁলোকে চিঞৰি চিঞৰি কান্দিছে, গেৰি পাৰি পাৰি কান্দিছে যমুনাৰ বালিৰ পৰা। সর্বদাই গোবিন্দক অর্পিল প্রাণ, গোবিন্দক তেওঁলোকে প্রাণ সমর্পিত করেছে। আর দেখিব কমল নেত্র রাখিবন্ত কৃষ্ণ বিনে যেন ভৈলা গোপীৰ অৱস্থা, ভকতৰ বান্ধৱ মাধৱে শুনি কথা। এটা ক্ষীণ আশা লৈ তেওঁলোকে জীয়াই আছে, নহলে তেওঁলোক মৰিলে হেঁতেনে, প্ৰাণ বিসৰ্জন দিলে হেঁতেনে, কৃষ্ণ বিহীন তেওঁ নাথাকে। কৃষ্ণ যোৱাৰ পিছতে তেওঁলোকো প্ৰাণ বিসৰ্জন দি দিলে হেঁতেনে, সমাধিত বিলীন হৈ গ'ল। কিন্তু এটা ক্ষীণ আশা তেওঁলোকে পুহি ৰাখিছে মনত, যে মথুৰাৰ কামখিনি সম্পাদিত কৰি ভগৱান আকৌ গোকুললৈ আহিব, গতিকে কোনদিনা আহিব সেই দিনটোলৈ তেওঁলোকে বাচাই আছে। সেইটোৱে তেওঁলোকৰ এটা ক্ষীণ আশা, এদিন হলেওতো আহিব, কিন্তু ভগৱান আকৌ কেতিয়াও গোকুললৈ উভতি নহ'ব। কুৰুক্ষেত্ৰ মহাসমৰত ভগৱান কৃষ্ণ ডাঙৰ দায়িত্ব লৈছে এই কথা সকলোৱে জানে, সমগ্ৰ পৃথিৱী যদি এই কথা পৰিৱৰ্তন হৈছে। নন্দ আৰু যশোদাই ভাবিলে, ওহ আমাৰ কৃষ্ণ এনে ইমান ডাঙৰ দায়িত্ব ল'ব পৰা হ'লনে, প্ৰভুকল সন্তান যিমান ডাঙৰ হ'লেও পিতৃ মাতৃৰ দৃষ্টিত সদায় সৰুৱে, এ আমাৰ এই ক'ত পাৰিব, এনেকুৱা ইমান ডাঙৰ দায়িত্ব সম্ভালিব পাৰিবনে। নন্দ যশোদাই বোলে, বাপৰে আমাৰ পিছতে যিদিনাখন তেওঁ কৃষ্ণ গুচি আহিছে ৰাতিয়ে, আগদিনাখন কোলাত লৈ চুমা খাই খুৱাই থৈ দিছিল কৃষ্ণ যশোদাই। নন্দই গৈ মূৰৰ ভাত বোলাই, ভৰিত ভাত বোলাই, গাত হাত বোলাই, কাপোৰ ঢাকি ৰাতি টোপনি মাৰাই থৈ আহিছে। আৰু ব্ৰহ্ম মুহূৰ্ততে যশোদাই যেতিয়া তেওঁ জনাবলৈ বিচৰা গৈছে, এই যে বুকু সুদা কৰি কৃষ্ণ বলৰাম শিশু কেইটা কৌশল কেইটা গুচি আহিলে, গতিকে সেই নন্দ যশোদাই যেতিয়া খবৰ পাইছে যে কৃষ্ণ বলৰাম তেওঁলোকে বিশেষকৈ কৃষ্ণই কুৰুক্ষেত্ৰ মহাসমৰত এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে, নন্দ আৰু যশোদাই কৃষ্ণক চাবলৈ আহিছে। সেই সময়ত কুৰুক্ষেত্ৰ মহাসমৰত কৃষ্ণৰ যিটো শিবিৰ, সেই শিবিৰটো বিশেষভাৱে পাণ্ডৱে নিৰ্মাণ কৰিছিল, তাত কৃষ্ণ আছিল, অত্যন্ত ভি ভি আই পি, একদম চিকিউৰিটি চাৰি সৈন্য সামগ্ৰ বেহি আছে, ভগৱান কোনো মানুহ তাত কৃষ্ণ লগ কৰিবলৈ লগ কৰিব নোৱাৰে। নন্দ যশোদা বৃদ্ধ কৈছে, আমি যাব খোজো, যাবলৈ দিয়া নাই। হঠাৎ পূৰ্বৰ ফাকেৰে কৃষ্ণ দেখিলে, একদম আমাৰ কৃষ্ণ কান্ধাই মাত দিছে, একদম দৌৰ মাৰি গৈ মানে সাৱত মাৰি ধৰিছে, খুব কান্দিছে। আৰু নন্দ যশোদা সাৱতি ভগৱান কৃষ্ণই একো ক'ব পৰা নাই, কেৱল দুধাৰি চকু বৈ দিছে, কান্দিছে। যেন নন্দ যশোদাই কৈছে যে তই বহুত ডাঙৰ হৈ গলি, ঠিক আছে, তই যেতিয়া ডাঙৰেই হলি, ডাঙৰ কামবিলাক কৰ বুলি গুচি গৈছে। প্ৰেম পুত্ৰৰ প্ৰতি স্নেহ, সেই স্নেহ মানুহ তেওঁলোকৰ কাৰণে সৌভাগ্য যে জগত ঈশ্বৰ ভগৱান কৃষ্ণক জন্ম দিলে দৈৱকীয়ে, কিন্তু শিশুৰ পৰাই তুলি তালি ডাঙৰ দীঘল কৰা নন্দ আৰু যশোদা, গতিকে তেওঁলোকৰ জীৱনত যে কৃষ্ণ তেওঁলোকে গৈ আকৌ আধাতে যে কৃষ্ণ এনেকৈ গুচি আহিব, এই কথা তেওঁলোকৰ হোৱা নাছিল।
우리 서거를 아주 긴 해봤습니다. 그래서 그리스도는 아주 나아가 아니고 그게 내가 미안하지. 너무 별로 나가기라. 알 내 희부 꼬모 냅트라 아희본 떠오리 아하베케 아수 꼬토모 비브라 Sorry.
আজি উদ্ভৱৰ নিচিনাকৈ পৰম প্ৰসিদ্ধ বুদ্ধিমত্তা লোকৰ সন্মুখত ভগৱান কৃষ্ণদেৱ সমৰ্পিত এনেভাৱে কৈছে যে হে উদ্ধৱ, তুমি এইবিলাক একো নুসুধিবা, তেওঁলোক মোৰ প্ৰাণতকৈ অধিক, গতিকে তেওঁলোকৰ কাৰণে মই যি কৰিব লাগে তাকে কৰিব পাৰোঁ, তুমি যোৱা মোৰ হৈ তেওঁলোকক সন্তুষ্টি কৰা, তুমি সান্তনা কৰা দিয়াগে মনত সিটো গোপী সব
মোকে বল্লভ বুলি মানে মোকে তেওঁলোকে স্বামী বুলি মানে সেই উদ্ধৱ তুমি যোৱা তেওঁলোকৰ ওচৰলৈ উদ্ধৱ আর মূরর্থে লোক ধর্ম সারিলা বিষয় সিজনক দেও মূর সৌর্য নিশ্চয় হীরা রাম
পাইলুম মই কৃষ্ণ আর পরম বিভল্ল ভাবে মোর গুণ গাই ক্ষণে ক্ষণে মুক মাত্র স্মরি মূর্ছা যাই হে রাম রূপী খবে রাখি আছে যি কারণে প্রাণ বান্ধময় ধব পুরা পাহাড় নিদান মূল কথা স্মরে আর মূর্ছিত হয়ে যায় আকো সার পাই যায় আকো মূল কথা স্মরণ করে আকো মূর্ছা যায় এনেকে জীবনে বাস করে আছে আর জিকালত রাম মূর গুণ নাম বিনে আন কথা নাই মুত প্রাণ ফুম্পি গোপি জীবে সঙ্গায় হে রাম যদি নিজ দেহা তয়া শিল হন্তে চিত্ত মরিলয় হন্তে পুরী বীর কেনেবাকে যদি তেওঁলোকৰ শৰীৰটোত অলপমান জীৱ আছিল বা শৰীৰটোৱে যদি তেওঁলোকৰ জীৱটো ধৰি আছে ৰাখিছিল কিন্তু বিৰাট বেদনা এতিয়া শৰীৰটোৱে জাহ যাবলৈ আৰম্ভ কৰিছে দিনে দিনে হে ৰাম আশ্ৰয় চিত্ত যিহেতু মাততা সোমাৰ হৈছে প্ৰাণ হবে আর প্ৰাণতয় অধিক কিতু গোপী তা সম্বার দুখে আর নহ হে রাম হেম জানি সত্তরে লিয় গোপ বসন সন্দেহ কয়া পরা সদূর গতি হে ভক্ত তোমাকে তুমি দেরি নকরি তুমি সুন্দরভাবে যা আর তোমার বচনের দ্বারা তেওঁলোকের যে শরীর অগ্নি জ্বলিছে মূল বিরহ সেই অগ্নি তুমি সন্তাপিত করা প্রভুকল সন্ত সকলে গোপী উদ্ধব সংবাদের উপর একটি পর্যালোচনা করে শাস্ত্র মতে সুদীর্ঘ 90 দিন উদ্ধবে গোপী সকলের লগত আসছিল মানে সুদীর্ঘ 3 মাস কাল মোটামুটি গোকুলত নির্বাহ করেছে প্রথম কথা হয়েছে কি যে যেহেতু ভগবান কৃষ্ণই যি পিন্ধে পিন্ধি যদি নিপিন্ধা হয় সেই উদ্ধবে পিন্ধে ভগবান কৃষ্ণর প্রতিটি অলংকার ভূষণ বস্ত্র আদি উদ্ধবে পরিধান করে ভগবানে যে ধরনের খোজকারে উদ্ধবে সেই ধরনের খোজকার ভগবানে যে ধরনের থাকে উদ্ধবও তেনেধরনের থাকে অসমর্পিত সেইকাৰণে উদ্ধবক দেখার লগে লগে গোপী সকলে কৃষ্ণ বুলি ভাবিলে সেইকাৰণে প্রত্যেকে উদ্ধবক আলিঙ্গন কৰিছে কৃষ্ণ বুলি ভাবিছে নন্দ যশোদাই ঘৰলৈ লৈ গৈছে বাছা আহিলা উদ্ধবে কৈছে যে মই কৃষ্ণ নহয় মই তেওঁৰ প্ৰেৰিত দূত মই তেওঁৰ দ্বাৰা প্ৰেৰিত দাস মই উদ্ধৱ আপোনাৰ সকলো বিৰহ বেদনাত ভগৱান কৃষ্ণ তাতে শান্তিৰে থাকিব পৰা নাই কিন্তু কৰ্তব্যৰ খাতিৰত তেওঁ আহিব পৰা নাই যদিও আপোনাৰ সকলো ভাল মন্দ খবৰ ল'বৰ কাৰণে আমাক তেওঁ প্ৰেৰণ কৰিছে আৰু সেই উদ্দেশ্যে আমি ইয়াৰে অহা হৈছোঁ উদ্ধবে দেখিছে যে গোপীবিলাকে চিঞৰি চিঞৰি হা কৃষ্ণ হা কৃষ্ণকে মথুৰাৰ ফালে মুখ কৰি পেলাই
সদায় কান্দে। কোনেও বোলে এনেকে কান্দিলে কৃষ্ণ পাব জানো, তুমি কেনেকে পাম যা তুমি কোৱা, তুমি কৃষ্ণৰ লগত থাকা, কৃষ্ণৰ হৈ তুমি আহিছা। উদ্ধৱে ধ্যান কৰিবলৈ দিছে, ধ্যান কৰা, তুমি বোলে খুব হাঁহিছা, এয়া আমাৰ ধ্যান কেনেকে কৰিব, এইবিলাকতো আমি এটা যুগৰ আগতে কৰি কৰি শেষ কৰি থৈ আহিছে, এটাৰ যুগতে তেওঁলোকে ধ্যান কৰি কৰি শেষ কৰি থৈ আহিছে, এতিয়া আৰু এইবিলাক নকৰো। সয়নে সপোনে কৃষ্ণক তোমালোকে দেখিব লাগিব। সপোন কেনেকে দেখিব, ধৰক সপোন দেখিবলৈতো মানুহ শুব লাগিব, বোলে অঁ বোলে কৃষ্ণ যোৱাৰ পৰা আমাৰ টোপনি মৰা নাই, কোৱাই নাই, আমাৰ টোপনি নাহে, আমাৰ কি আমি সপোন দেখো, বিভিন্ন ব্যৱস্থা পন্থা উদ্ধৱে গোপীসকলক প্ৰদান কৰিছে, কিন্তু সেই সকল পন্থাৰ দ্বাৰা গোপীসকল সন্তুষ্টি হোৱা নাই। বোলে আমি কি কৰো তুমি চাবা নেকি, আহা এইবুলি তেওঁলোকে দেখুৱাইছে যে তেওঁলোকে কেৱল কৃষ্ণ গুণ গায়, ইজনে আনজনৰ মাজত বিলীন হৈ যায়, কৃষ্ণ গুণ কীৰ্তন কৰি তেওঁলোকে মজি যায়, আৰু তেওঁলোকৰ লগত থাকি উদ্ধৱেও কেৱল কৃষ্ণ কীৰ্তন কৰিবলৈ শিকিলে গোপীসকলৰ লগত। আমাৰ মহাপুৰুষে সেইকাৰণে গুণমালা শাস্ত্ৰ ৰচনা কৰোঁতে কীৰ্তন কৰিবৰ কাৰণে সুবিধা কৰি তেনেকুৱা ধৰণে পদসমূহ কোষাসমূহ লিখিছে, হৰি হৰি ৰাম হৰি হৰি ৰাম, গাই হৰি হৰি ৰাম হৰি হৰি এ মানুহে মুজি থাকে গোপী কৃষ্ণ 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 আৰু উদ্ধৱে আহি উভতি আহি ভগৱান কৃষ্ণক এই কথা কৈছে, কি বুলি কৈছে যে হে কৃষ্ণ তোমাৰ প্ৰাণৰ গোপীসকলে কি কৰে জানে, কি কৰে বোলে তোমাৰ সেই গুণবিলাক গায় গায়, তুমি কেনেকে পুতলা বধ কৰিলা, কেনেকে তুমি অধাপুৰ বধ কৰিলা, কেনেকে চক্ৰবাক বধ কৰিলা, কেনেকে ৰাসলীলা কৰিলা, কেনেকে অৰ্জুন ভঞ্জন কৰিলা, কেনেকে তুমি দধি, আচলতে কি ভগৱান কৃষ্ণই যেতিয়া গাখীৰ চুৰ কৰিবলৈ দধি দুগ্ধ চুৰ কৰি খাবলৈ গোপীসকলৰ ঘৰলৈ যায়, তেওঁলোকে আহি যশোদাত আহি গোচৰ দিয়ে যে তোমাৰ পুত্ৰই আমাৰ গোটেই দধিবিলাক ভাঙি ছিঙি খাই থৈ আহিছে, আপোনালোকে ভাবে নেকি গোপীসকলে বেয়া পায় বুলি, ভাল পায়, সেইকাৰণে দুৱাৰবিলাক খুলি থৈ দিয়ে, আৰু দুৱাৰৰ বাহিৰৰ পৰাই যদি দধিৰ ভাণ্ডল এটা দেখে তেনেকে উলমাই থৈ দিয়ে, যদি বেয়াই পায় কিয় কয় এনেই বছৰটো, বেয়া নাপায়, আহক আমাৰ ঘৰলৈ কৃষ্ণ, তাৰমানে যশোদাই কৃষ্ণক সাৱটি ধৰে, যশোদাই কৃষ্ণক গা ধুৱাই স্নান কৰাই বস্ত্ৰ পিন্ধাই, আমিতো নোৱাৰো, কৃষ্ণক চুই চাবলৈ তেওঁলোকৰ মন যায়, এইটো কৃষ্ণ এবাৰ গালে মুখে চুই মৰম কৰিবলৈ হেঁপাহ যায়, সেইকাৰণে চুপি চুপি ৰখি থাকে, আহক কোমক আমি ধৰিম, আজি তেতিয়াতো যশোদাই নোৱাৰে, সেইকাৰণে এগালডাল জুপিয়ে ধৰি হাতে ভৰিয়ে ধৰি একদম নামি এনেকে চুচুৰাই যশোদাৰ ওচৰলৈ লৈ যায়, এইটো তোমাৰ পুত্ৰ, ইমান নক্ষত আমাৰ গোটেই দধিবিলাক শেষ কৰিছে, কিন্তু মনে মনে বিৰাট আনন্দ পায়, কৃষ্ণ আহি আজি আমাৰ ভাল পায় তেনেকুৱা মনে মনে, উৰত উঠিছে এঘৰ গোপীৰ ঘৰত সোমাইছে গোটেই লগৰীয়াবিলাকক লৈ, দেখিছে যে খুব চতুৰ গোপী এটা মানে ঘান্তি এটা বান্ধি থৈ দিছে সেই হেৰিটো,
সাধনটো যাতে দৈ টেকেলিটো চোৱাৰ লগে লগে ঘাটিটো বাজি যায় গম পাই যাব কৃষ্ণ আহিলে হাতিছে বুলি ভগৱান কৃষ্ণৰ বোলে মইতো মহিমাটো দেখাব লাগিব ঘাটি একদম নাবাজি আৰু সঁচাকে সেইদিনাখনতো ঘাটিটো নাবাজিল কৃষ্ণই সেই দধি ভাণ্ডত হাত দিছে হাত দি পেলাই প্ৰত্যেকজন গোৱালকে সেই দধিবিলাক দিছে বান্দৰবিলাক আহিছে সিহঁতকো দিছে যোন আহিছে চবকে দিছে দি সৰ্বসৰ্বশেষত নিজে তাৰমানে মুখত দিছে দিয়াৰ লগে লগে ঘাটিটো বাজি গৈছে আৰে ঘাটিটোতো বাজিবলৈ মানা কৰিছিলো তাই কিয় বাজিলি বোলে প্ৰভুৰ ভোক লাগিল যেতিয়া এইটো বাজি পেলাই মোৰ কামে সেইটো যেতিয়া প্ৰভুৰ ভোক লগোৱা হয় তেতিয়া ঘাটি বজা আহে না তেতিয়া অংশ ঘটা প্ৰভুৰ ভোক লাগিলেতো ঘাটি বজাবই লাগিব গতিকে এইটো মোৰতো কামেই এইটো প্ৰভু তোমাৰ ভোক লাগিলে মই বাজিব লাগে আজিও মই এইটোৰ পৰা কেনেকে বঞ্চিত প্ৰভুৰ ভোক লাগি গ'ল প্ৰভুৰ ভোক লৈ ল'লে মুখত গতিকে মই বাজি দিলো আৰু হাহাকাৰ লাগি গ'ল কিয়নে বাপৰে হাত দিছে কৃষ্ণ আহিছে চব আহিলে আহি ধৰিলে কৃষ্ণ বান্ধিলে লৈ গল কৃষ্ণপুৰুষে গোপীসকলে যশোদাই বিচাৰি ফুৰে কত লুকাই আছে বুলি অন্ধকাৰ কথালৈ গৈ সোমাই থাকে কোনাত যিমানে অন্ধকাৰলৈ যায় সিমানে শৰীৰত থকা ৰত্নবিলাক প্ৰজ্বলিত হৈ যায় আৰু ধৰা পৰে এই তাতে আছে কৃষ্ণ বান্ধি লৈ আহে এইবোৰ মনুষ্য লীলাৰে যি কৃষ্ণই যশোদা প্ৰমুখে সমস্ত ব্ৰজবাসীৰ লগত আনন্দিত কৰিছিল সেই কৃষ্ণ বিৰহেৰে কেনেকে থাকিব পাৰিব প্ৰত্যেকটো ভয়ংকৰ বিপদত কৃষ্ণপুৰুষে তেওঁলোকক উদ্ধাৰ কৰিছিল যেতিয়া মানে ইন্দ্ৰই যেতিয়া শিলাবৃষ্টি কৰিবলৈ আৰম্ভ কৰিলে তেতিয়াতো এনেকুৱা ভাৱ হ'ল ব্ৰজবাসীৰ যে এইবাৰ কিন্তু আমি আৰু নিষ্ঠা নাই আমাৰ আমি কি কৰি যাওঁ কিন্তু ভগৱন্ত পুৰুষে সাত দিন সাত ৰাতি অনিষ্ঠ আঙুলিৰে মানে গোবৰ্ধন গিৰি ধাৰণ কৰি সমস্ত ব্ৰজবাসীক তেওঁ নিৰাপদ ৰাখিছে আজিও গোবৰ্ধন পৰিক্ৰমা কৰিলে আপুনি গৈ যদি গোবৰ্ধন পৰিক্ৰমা কৰিব বৃন্দাবনত আপোনাৰ এনেকুৱা লাগিব যে কেনেকুৱা অদ্ভুত লীলা এই প্ৰকাণ্ড পৰ্বত এখন ভগৱন্ত পুৰুষে ৰাঙি ৰাখিছে ইমান সৰ্বশক্তিমান আৰু ভক্তসকলে কি কৰা নাই তাত অনুভৱ হয় দেখিলে আৰু তাৰ গছবিলাকো আমাৰ এইবিলাক গছৰ নিচিনাকে মানে ডালবিলাক চিধা চিধি ওপৰলৈ নাযায় তাত ডালবিলাক মাটিৰ ফালে হালি হালি অহা চব বৃক্ষবিলাক তেওঁলোকে মানে সোধোতে কৈছে যে আচলতে সেইটো এটা ভৌগোলিক প্ৰক্ৰিয়া হ'ব পাৰে মই নাজানো সেইটো কিন্তু তেওঁলোকৰ ভাৱনা ইমান উচ্চস্তৰীয় যে যিহেতু বৃন্দাবনৰ ভূমিত ভগৱানৰ পদস্পৰ্শ আছে সেইকাৰণে বৃক্ষবিলাকো হালি হালি থাকে পদস্পৰ্শ পোৱাৰ হালি হাত কৰি পেলাই সেইবুলি তেওঁলোকে অনুভৱ কৰে আৰু যি নহওক ভগৱান কৃষ্ণ আহি পেলাই উদ্ধৱে ক'লে যে তোমাৰ গোপীসকলক মই তোমাক কোৱাৰ কণ্ঠ শিকাইছিলো কিন্তু তেওঁলোকে নিশিকিলে কিন্তু মইহে তেওঁলোকৰটো শিকি আহিলো বোলে কি বোলে সকলোৱে লগ লাগি তোমাৰ গুণ গাই থাকে নাম গাই কীৰ্তনটো বোলে কেনেকুৱা লাগে বোলে মহা আনন্দ মনোম আনন্দ আহা কি সুন্দৰ মোৰতো তাতেই থাকিবলৈ মন আছিলে কৃষ্ণ বোলে হে উদ্ধৱ মই আচলতে তোমাৰ নিচিনা এগৰাকী ভক্ত মোৰ তোমাৰ নিচিনা এগৰাকী সমৰ্পিত মোৰ সেৱক মই আচলতে গোপীসকলৰ দ্বাৰা তোমাক তোমাক এটা আচলতে ট্ৰেইনিং কৰাইহে লৈ আহিলো তুমিও শিকি আহা যে গোপীসকলে কেনেকে মোৰ প্ৰিয় ভাজন তাৰমানে গোপীসকলে ভগৱানৰ প্ৰিয় ভাজন হোৱাৰ মূল কাৰণটো হ'ল গোপীসকলে সংগে সংগে ভগৱানৰ গুণান কীৰ্তন কৰে ভগৱানৰ লীলা সমাজলৈ অৱগাহন কৰে লীলা কীৰ্তন তেওঁলোকে কৰে যেবেহেন আদেশ কৰিলা নামৰ
আর কৃষ্ণ ভক্ত সন্দেহ লৈলন্তৌরৱে কৃতাঞ্জলি হুয়া পাছে উঠিলা উধবে মাধৱ কনে কবুলিলা স্তুতি বাক তোমার পাত শুম্পিয়াছো আপোনাক হেন জগন্নাথ মই তোজো নিজ ভৃত্য কিনো ভাগ্য মোহর কৰিব প্ৰভু কৃত্য ভগৱানৰ আজ্ঞা কৃতধাৰ্য কৰি উদ্ধৱে ভগৱান কৃষ্ণৰ উঠাৰী চৰণ কৌতি কৌতি প্ৰণাম জনালে স্তুতি কৰিলে যে হে প্ৰভু মই মোৰ জীৱনটো তোমাৰ চৰণতে সমৰ্পণ কৰি ৰাখিছো গতিকে তুমি যি আজ্ঞা কৰিবা সেই আজ্ঞা মোৰ জীৱনত কিয় ৰাখিছো এইবুলি তেওঁ যাবলৈ ভাল যদিও কৃষ্ণক এৰি উদ্ধৱেও যাব নোখোজে কৈছো কাৰণ কৃষ্ণ এৰি যাব লাগিব গোকুলত গ'লে কৃষ্ণটো লগত নাযায় সকলোৰে এটাই মন কৃষ্ণ চাই থাকিব লাগে কৃষ্ণ সেই সুদৃঢ় বিশ্বাসটো মানে গীতাত উল্লেখ কৰিছে সুদৃঢ় বিশ্বাসে সুদৃঢ় বিশ্বাসৰ দ্বাৰা ভগৱানক পাব পাৰে বৃন্দাবনত এগৰাকী সন্ত পুৰুষ আছিল তেওঁ এগৰাকী মেজিষ্ট্ৰেট আছিল আইনজ্ঞ পুৰুষ আছিল বিচাৰ পৰৱৰ্তী সময়ত তেওঁ সকলো পৰিত্যাগ কৰি তেওঁ সন্ত হৈ থাকিল বৃন্দাবন সাধু হৈ থাকিল চব বাদ দিলে তেওঁ বৃন্দাবন জলাঞ্জলি দি থৈ গুচি গৈছে আৰু তেওঁ সন্ত হিচাপে কেনেকে আছিল জানে তেওঁ বৃন্দাবনৰ মন্দিৰৰ বাহিৰবিলাক চফা কৰিবলৈ এজন চফা কৰ্মী হিচাপে জীৱন কৰে ইমান তাৰ এটা ঘটনা ঘটিছিলে বাস্তৱ ৰাজুৰ এই কথাটোত বিচাৰ এজন ব্যক্তি আছিলে এখন গাঁৱত সেই ব্যক্তিজনৰ দুটা সন্তান ল'ৰা সন্তান আছিল এজনী ছোৱালী আছিল যথা সময়ত যেতিয়া ছোৱালীজনী বিবাহ দিবলগীয়া হ'ল ছোৱালীজনীৰ বিবাহৰ কাৰণে সেই ব্যক্তিজনে তেওঁলোকৰ গাঁৱৰে এজন জমিদাৰৰ পৰা টকা ধাৰে লৈছিল বহুতখিনি টকা উভতাই দিব সুতে মোলে ল'ৰাকেইজনে ক'লে যে দেউতা তুমি লৈ অহা পইচাটো আমি উভতাই দিম পিছত সময়লৈ লৈ আহিলে ছোৱালী বিয়া দিলে মানুহজন এনেকুৱা ঈশ্বৰৰ প্ৰতি সমৰ্পিত ব্যক্তি আছিল তেওঁ জীৱনৰ একো কথাই তেওঁ স্বতন্ত্ৰভাৱে নকৈছিল কোনোবাই যদি তেওঁক সোধে আজি কি বাৰ আজি শনিবাৰ শুক্ৰবাৰ নেকি তেওঁ কি বুলি উত্তৰ দিয়ে জানে ৰঘুনাথজী জানে ভাত খালে ৰঘুনাথজী খোৱালে আৰু ভালে আছিলে ৰঘুনাথজী ৰাখিছে তাৰমানে ৰঘুনাথজী প্ৰভু ৰামে তেওঁক ৰাখিছে তেওঁ এই বিশ্বাস গতিকে তেওঁ ছোৱালীজনী বিবাহ দিলে ল'ৰাবিলাককো ঘৰ পাৰি পাতি দি তেওঁ ক'লে যে মই আৰু এইবিলাক গৃহসুখত নাথাকো মই ঘৰৰ পৰা আজিৰ পৰা ওলালো তোমালোকে সেই কৰ্জাখিনি মাৰি দিবলৈ যত্ন কৰিবা এইবুলি গাঁৱৰে সুমৰে থকা ৰঘুনাথজী মন্দিৰত তেওঁ এজন সেৱক হিচাপে জীৱনটো অতিবাহিত কৰিলে চাফ চিকুণ কৰে কিবা কিবিবিলাক কৰে তেতিয়া এদিন ল'ৰা দুজনে তেওঁৰ দেউতাকৰ ওচৰলৈ আহিলে আহি গৈছে দেউতা এইখিনি সুতে মোলে এইখিনি টকা হৈছে তুমি তেখেতক দি থৈ আহা তুমি যিটো আনিছা ঠিক আছে এই বুলি তেওঁ সেই মালিকজনৰ ওচৰলৈকে আহিলে মালিকজনক সুধিলে কিমান হৈছে বোলে ইমান তেওঁ সেই টকাখিনি দি দিলে আৰু সেই জমিদাৰজনে এখন ৰচিদ কাটি দিলে যে তোমাৰ সকলো ঋণৰ পৰা তুমি মুক্ত এইবুলি চাইন কৰি দিলে এই বুলি কৈছে এইখন চোৱাচোন তেওঁ ৰচিদখন হাতত লৈ পেলাই ৰঘুনাথজী জানে মইতো কিবা পঢ়া শুনা নাজানে হ'ব আৰু আপুনি লিখি দিছে আৰু হ'ল এই কথাটো জনাৰ পিছত এই জমিদাৰজনৰ মনত বেয়া ভাৱনা আছে অ' এওঁ কি লিখা পঢ়াই নাজানে ক'লে যোৱাচোন অলপ পানী লৈ আহা বুলি আনিবলৈ দিলে আৰু তৎক্ষণাত তেওঁ সেই ৰচিদখন চেঞ্জ কৰি দিলে
এতিয়াও তেওঁ ইমান টকা দিবলৈ বাকী আছে বুলি এখন বেলেগ ৰচিদ কাটি দি এই যিখন মূল ৰচিদ যিখন বলিৰ মাজত সোমাই ৰাখিলে। তেওঁ আকৌ সেইখনকে লৈ আহিলে, লৈ আনি আৰু তেওঁ সেইখন থৈ দিলে। তাতে থৈ দি আকৌ পিছদিনাৰ পৰা তেওঁ ৰঘুনাথজীৰ সেৱাত উচৰ্গা কৰিলে জীৱন। কিছুদিন পিছত কোৰ্টৰ পৰা এখন নটিচ আহিলে তেওঁৰ ঘৰলৈ যে আপুনি ইমান টকা অমুক মানুহক দিবলৈ আছে, সুতে মোলে এতিয়া ইমান হৈছে। ল'ৰাকেইটাই আনি পেলাই দেউতাক বোলে, দেউতা তুমি পইচাকেইটা নিদিলা নেকি, বোলে মই দিছোঁ, বোলে এইখন কোৰ্টৰ পৰা নটিচ আহিছে, অমুকবিলাক কোৰ্টত হাজিৰ হ'ব লাগে। তেতিয়া কোৰ্টত আহি হাজিৰ হ'লে যথাসময়ত কোৰ্টত যেতিয়া তেওঁ কাৰ্যৰত থিয় হ'ল, মেজিষ্ট্ৰেটে তেওঁ সুধিলে যে আপুনি এখেতৰ পইচা দিছেনে নাই সম্পূৰ্ণ, বোলে মই সম্পূৰ্ণ উঠাইছো। তেওঁ হৈছিল বুলি কৈছোঁ তাৰ নাই, বোলে আপোনাক কিবা লিখি দিছিল নেকি তেওঁ? অঁ দিছিলে। কোনখন? বোলে এইখন কাগজ। তেওঁ মেজিষ্ট্ৰেটে কাগজখন পঢ়ি দেখিছে না, ইয়াতেতো আপুনি পইচা সম্পূৰ্ণ দিয়া বুলি লিখা নাই, নহয় ইয়াত দিবলৈ এটা আছে বুলি লিখিছে। ঠিকে আছে, তেখেত তেখেত ৰাইটত আছে, আপুনি দিব লাগিব পইচা। কৈছে নাই, মই এইটো দিছোঁ, দিবলগীয়া নাই। তেতিয়া কৈছে আপোনাৰ লগত কোনোবা আছিল নেকি সেই সময়ত? বোলে তেওঁ দিদিলে কৈছেতো শিৱাই ৰঘুনাথজী আৰু কৈ নি থাক, শিৱাই ৰঘুনাথ। মেজিষ্ট্ৰেটে ভাবিলে কোনোবা ৰঘুনাথজীৰ নামৰ গাঁৱৰ মানুহ লগত গৈছিল, বোধহয় ৰঘুনাথজীৰ নামত এখন কোৰ্ট এখন চমন এখন জাৰি কৰিলে, তাৰিখ এটা বেলেগ দি দিলে যে অমুক তাৰিখত আকৌ তাৰিখ হ'ব, তাতে উঠিব লাগিব আৰু সাক্ষী হিচাপে ৰঘুনাথজী আহিব। তেওঁ গুচি গ'ল ঘৰলৈ। এতিয়া ৰঘুনাথজীৰ নামত চমন গাঁওখনলৈ গৈছে, এতিয়া গাঁৱততো সেনেকুৱা মানুহ কোনো নাই। কোৰ্টৰ মানে মানুহজনে বিচাৰি বিচাৰি লাষ্টত বোলে হায়া, বোলে এনেকুৱা মানুহটো নাই। বোলে কি আছে তেতিয়া? বোলে ৰঘুনাথজীৰ বোলে মন্দিৰ আছে নেকি? বোলে ক'ত আছে? তেওঁ মন্দিৰত আহি পূজাৰীক ক'লে যে ৰঘুনাথজীৰ নামত এখন কোৰ্টৰ চমন আছে। পূজাৰীয়ে বোলে, বাপৰে হে প্ৰভু, তোমাৰ নামত ফুল আহে, মালা আহে, প্ৰসাদ আহে, ভোগ আহে, হা বস্ত্ৰ আহে, আজি আকৌ কোৰ্টৰ চমন আহিছে। আহিছে যেতিয়া আৰু এইখনো তোমাৰ চৰণতে, ৰঘুনাথজী মানে মন্দিৰত থকা ৰঘুনাথজীৰ চৰণতে সেই কোৰ্টৰ নটিচখন দি থৈ তাৰিখটো চাই থৈ দিলে, অমুক দিনা যাব লাগিব ভগৱান ৰঘুনাথজী কোৰ্টৰ। ইফালে কাম কৰাৰ মাজতে এখেতকো তাৰিখ দি থৈ দিছে, নহয় তেওঁ তাতেই থাকে। তেওঁ সিদিনাখন যাবলৈ ওলাইছে সোনকালে, পূজাৰীও সিদিনাখন সোনকালে উঠিছে ব্ৰহ্ম মুহূৰ্ততে, উঠি ধুনীয়াকৈ প্ৰভু ৰঘুনাথজীক স্নান কৰাই আছে মূৰ্তিভাৱত, নতুন বস্ত্ৰ পিন্ধাইছে, প্ৰভু আজি কোৰ্টলৈ যাবা নহয় এযোৰ ভাল কাপোৰ দিবলৈ ভাবি, ভাল কাপোৰ পিন্ধাইছে, ভাল কিৰিটি পিন্ধাইছে আৰু খুব খিচিৰি ভোগ বনাইছে, প্ৰভু দিনটোৰ কাৰণে যাব, অকণমান খিচিৰি খাই ল'লে ভাল হ'ব, তাততো কোনেও খাব নাপায় কোনো নিদিয়ে, এইবুলি খিচিৰি ভোগ দিছে, দি আৰু কৈছে প্ৰভু ভালে ভালে যাবা আৰু যিটো মাতিছে প্ৰভু তোমাক মন্দিৰৰ গাঁৱৰ মনত পৰিষ্কাৰ তেওঁ পূজা দিছে। কোৰ্টত গৈ এখন থিয় হ'ল, থিয় হৈ আৰু বোলে তেওঁ মাতিছে যে ৰঘুনাথজী হাজিৰ হ, এনেকে কয় নহয় ৰঘুনাথজী হাজিৰ হেনেকে, ৰঘুনাথ কোন থাকিছে? মেজিষ্ট্ৰেটে ক'লে যে মাত দিয়া কথা নিয়ম কোৰ্টত, ৰঘুনাথজী হাজিৰ হ, ৰঘুনাথজী হাজিৰ হ বুলি তিনিবাৰ যেতিয়া কৈছে, একদম গেৰুৱা বস্ত্ৰ পিন্ধা বৃদ্ধ এজন হাতত নাচুটি লৈ একদম যে মই হৈ যাওঁ এইবুলি একদম আলোৰ বৃদ্ধ এজন আহি কোৰ্টৰ কাৰ্যালয়ত থিয় হৈ দিলে, বোলে আপুনি আছিল নে তেওঁৰ লগত পইচা দিওঁতে? বোলে হয় মই আছিলো। সম্পূৰ্ণ পইচা দিছিলে নে? বোলে হয় সম্পূৰ্ণ পইচা দিছিলে। কিন্তু এই ৰচিদখনততো তেওঁ লিখা নাই, বোলে তেখেতে পঢ়িব নাজানে, সেইকাৰণে তেওঁ ৰচিদখন ভুলকৈ লিখিছিলে, প্ৰথমে ঠিকেই লিখিছিলে, প্ৰথমে ঠিকে লিখিছিলে মানে, বোলে অঁ প্ৰথমতে ঠিকে লিখিছিলে, সেইখন এতিয়াও তেওঁৰ সংযোগত থকা অমুক চনৰ অমুক নাম্বাৰ বহীখনৰ ভিতৰত অমুক পেজত আছিল। তেতিয়া মেজিষ্ট্ৰেটে লগে লগে চিপাহী সুন্দৰী পঠিয়াই তেওঁৰ সংযোগ ভাঙি গোটেই ৰেজিষ্টাৰ ভনী কোৰ্টত হাজিৰ কৰালে, কৰাই একদম সেইমতে চাই দেখে যে তাতে ৰচিদখন আছে, তেওঁ সুধিলে এইখন আপুনি লিখা নহ'লে অঁ তুমি মিছা কথা কোৱা, তেওঁ কোৰ্টত দোষী সাব্যস্ত হ'ল আৰু এখেত মুক্ত হৈ গ'ল।
ৰেজিষ্টাৰ খুলিলে আপুনি এওঁৰ ওপৰত এতিয়া মানুহে গোচৰ কৰিব পাৰে, মই এইবিলাক নকৰোঁ, ৰঘুনাথজী জানে আৰু তেওঁ কৰিব যি কৰে। ইফালে যিজন আহে কোৰ্টত থিয় হৈছিলে সাক্ষী হিচাপে, তেওঁ ৰূপত কোনো দেখা নাপায়। মেজিষ্ট্ৰেটে এই সমন দিবলৈ যোৱাৰ জন্য সুধিলে, বোলে তুমি যাক কাগজখন দিছিলা এইজন মানুহে আছিলে, বোলে নাছিলে এইজন, মই এজন বেলেগকে দিছিলো। মেজিষ্ট্ৰেটজনৰ নহওক সন্দেহ, তেওঁ তেখেতক মাতি লৈ গ'ল, লৈ গৈ সুধিলে, বোলে আপোনাৰ লগত যিজন মানুহ আছিলে, বোলে নাই মোৰ লগত কিবাই ৰঘুনাথ যি কোনো নাই, বোলে ৰঘুনাথ বোলে তুমি কাক কৰা, বোলে প্ৰভু যিজন সৰ্বশক্তি মা, তেওঁতো সদায় থাকে সকলো লগত। জগতৰ যিজন শ্ৰেষ্ঠ বিচাৰপতি তুমি আজি আহি কাৰ্যৰত থিয় হলা আৰু মই আহি বিচাৰ চকীত বহি ইমান মই দুৰ্ভাগ্য, ইমান মোৰ জীৱনৰ দুৰ্ভাগ্য যে জগতৰ ত্ৰিজগতৰ যিজন বিশ্ব ব্ৰহ্মাণ্ডৰ যিজন মালিক, বিশ্ব ব্ৰহ্মাণ্ডৰ যিজন ন্যায়দাতা বিচাৰ, তেওঁতকৈ আৰু ন্যায়দাতা কোন হ'ব পাৰে? সেই ন্যায়দাতা আজি তুমি বহি থাকিলা, আগদাৰত থিয় হৈ থাকিলা আৰু মন্ত্ৰৰে ক্ষুদ্ৰ মস্তিষ্কৰ মনুষ্য ন্যায়াধীশ হিচাপে বহি থাকিলা আৰু তোমাক মই অৰ্ডাৰ দিলা যা আজিৰ পৰা এই কামেই নকৰোঁ বুলি তৎক্ষণাত জলাঞ্জলি দিলে, সকলো কৰ্ম দি পেলাই সেই ভগৱানৰ দুৱাৰৰ বাহিৰত চাফ চিকুণৰ কাৰণে থাকি পৰম সন্ত হিচাপে নিৰ্মিত হৈছিল। তেওঁ সুধিছিলে, আপুনি ভিতৰলৈ কিয় নাযায় পূজা পাঠ কৰিবলৈ? কৈছে যে মোৰ দৰে দুৰ্ভগীয়া যিজন জগতৰ ঈশ্বৰ মালিক, তেওঁক মই কাৰ্যত থিয় কৰাই দিছিলে, গতিকে মোক তেওঁৰ দুৱাৰৰ ভিতৰত সোমাবৰ কাৰণে অনুমতি তেওঁ মোক কোনদিনা দিব নিদিয়ে, মোক আৰু মোৰ সেই যোগ্যতাই নাই। গতিকে মই যেতিয়ালৈকে এই অনুশোচনা নকৰোঁ, যেতিয়ালৈকে মোৰ সমস্ত এই কৰ্মৰ পৰা মই মুক্তি নাপাওঁ, মই তেওঁৰ কৰ্মহে কৰিম। সেইকাৰণে প্ৰভু কওক, আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানবিলাকত ভক্তসকলে ডাঙৰ ডাঙৰ দায়িত্ব ল'বলৈ ভাল পায়, কিন্তু পৃথিৱীৰ আটাইতকৈ শ্ৰেষ্ঠ দায়িত্ব আধ্যাত্মিক অনুষ্ঠানত যিবিলাকে ভগৱানৰ নামত চাফ চিকুণ কৰে, পতুৱা পেলায়, পাক পত্ৰ পেলায়, এইবিলাক কাম যিজনে কৰে তেওঁ আটাইতকৈ পুণ্য, তেওঁ আটাইতকৈ বেছি পুণ্য হয়। আমি ভাবোঁ কি যে এইবিলাক কাম আৰু আমি কৰিম নে একজাক বেলেগ মানুহে কৰিব, আমি ডাঙৰ ডাঙৰ কাম কৰা মানুহ নহয়। আজিও ভাৰতবৰ্ষৰ এনেকুৱা শ্ৰেষ্ঠ মন্দিৰ আছে, সেই মন্দিৰবিলাকত ভকতে খাই এৰি যোৱা পত্ৰবিলাক পেলাবৰ কাৰণে ডাঙৰ ডাঙৰ আই এছ অফিচাৰ, ডাঙৰ ডাঙৰ ৰাজ্যপাল, ডাঙৰ ডাঙৰ ৰাজ্যৰ তেনেকুৱা ব্যক্তিবিলাকে আবেদন কৰে যে মোকো এদিন সুযোগ দিয়ক এইখিনি কাম কৰিবৰ কাৰণে। সেইকাৰণে পালনাম হওক, ডাঙৰ অনুষ্ঠান হওক, তাত ভকতৰ এই এৰি থোৱা পাপবোৰ পেলাবৰ কাৰণে বৰ সৌভাগ্যৱান সকলেহে পায়, যাৰ সেই আগ্ৰহ আছে এই কাম কৰিবৰ কাৰণে। যি নহওক প্ৰভুসকল, বিশ্বাসটো পৃথিৱীত আধ্যাত্মিক জগতৰ আটাইতকৈ শ্ৰেষ্ঠ বস্তু, আৰু সেইকাৰণে ইয়াত তেওঁ পৰম বিশ্বাসী আৰু সমৰ্পিত ভক্ত শ্ৰী উদ্ধৱ মহন্তই তেখেতক কি কৰিলে, মানে তেওঁ ক'লে কৈ তেওঁ এই তেওঁ আজ্ঞাকে কিয় ধাৰ্য কৰি তেওঁ তালৈকে গুচি গ'ল। হে ৰাম কৰিলা সাদৰে প্ৰদক্ষিণ বাৰ সাত, প্ৰণামিলা জোৰ হাতে কৰি প্ৰণিপাত, মাখিলা মাথাত তুলি কৃষ্ণ পদ ধূলি, পাঁচ ভৰি লৰি ভৰিলা জয় কৃষ্ণ বুলি সাতবাৰ প্ৰদক্ষিণ কৰিলে কৃষ্ণ, কৃষ্ণ শৰণৰ পদ বুলি এনেকে হাতেৰে তুলি মূৰত আনি ল'লে, বাৰে বাৰে কৃষ্ণৰ চৰণযোগৰ পদন বুলি কিয় অভিষেক কৰিলে সোধলে, আৰু কৃষ্ণই কৃষ্ণই আহি তেওঁ সৃষ্টি কৰিলে। হে ৰাম হৃদয় পদ্মত ধৰি কৃষ্ণ ৰসৰ
ৰাম উপজয় প্ৰেম কাৰু ৰোমাঞ্চ সৌগীৰ
단일 대회가 RPC를 먹을래, 그때마다 단일을 나오나. 비아라 우퍼져요 프레모 까르로만 소프리로 나라의 소문 빼앗을 너요 노릉이로 크리스노 고모노토 아링기야 파울 피티 데보디도 피트리포토 얼성토 오티티 জলজত প্রদীপ পঙ্কুতি প্রতিনীত অগরু ধূপর ধূম্রে আতি কুম্ভাকিত বহুবিধ কুগন্ধ কুকুম বা হব বা হৈ হেন লাগে গৃহ হব বকুলে প্রকাশ সৌভিধি পুষ্পিত বনে পক্ষীর আরবে গুঞ্জরে ভ্রমরে ধূম ধূপানে মত ভাবে কমল অবনত মত রাজহংস সরে দেখি যেন সাক্ষাতে গোকুলে ধাদ পড়ে আর হেন গোকুল পসাই পরময়ুখবে নন্দর দারক গয়া পাইল হবে এখন বিতুপন গোকুল উদ্ধবে দর্শন করলে আর এইবার সাই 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 আহি গোকুলর সমৃদ্ধি দেখি আহি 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 নন্দর দ্বার থিয় হলে উদ্ধব আর কৃষ্ণর পরম প্রিয় আইল কুনি অন্য আনন্দতে বজাইলা গৃহর রাম ভক পাই প্রেমে আলিঙ্গি ধরি আতি প্রেমে নেত্র লুত কপরে ঝুড়ি আর মাতি বেন পারি প্রেমে আসে অন্তরে ও গৃহ প্রবেশায়া নিয়া পরম সাদরে ও ইহি জন বাসুদেব হেন বুদ্ধি কুড়ি সবান্ধবে উদ্ধব করছিলা যেহেতু গম পালে নন্দরে যে কৃষ্ণর অনুসর আহিছে বুলি সেখানে আলিঙ্গন করিলে আনন্দতে সাবতি ধরিলে আর অত্যন্ত সাদরে ঘরলে মাতৃ নি এইজনে সাক্ষাৎ বাসুদেব সাক্ষাৎ কৃষ্ণ বুলি আদর সাদর করে সকলে সেবা সৎকার করিলে রাম পরমান্ন পঞ্চামৃত ভোজন করাই বিচিত্র সাতত তুলি দিলন্ত বিচারি তাতে বহি ভুঞ্জিলন্ত কর্পূর তাম্বুল বৈষ্ণব পায়ানন্দে আনন্দে আতু ঘি পরমান্ন পঞ্চামৃত সমস্ত প্রদান করিলে আর বিচিত্র আসনত বহুয়ায় কর্পূর তাম্বুল আদি প্রদান করিলে আর মর্দিল সহস্তে উদ্ধবর দুই পাও গত শ্রম দেখি পাশে আছি প্রীতি ভাব উশিলা কুশল বার্তা উদ্ধবত নন্দ তোমাক দেখিলো কিনো যে তোমাক দেখিলে এইটোৱে আমাৰ কাৰণে পৰম আনন্দ অন্তত কৃষ্ণৰ বাৰ্তা কিছু হলেও আমি পাওঁ আমি গম পাওঁ যে তেওঁ কেনে আছে ভালে আছে নে নাই আৰু ইখে তৰাই দেখো কুকে ঘূৰ সংসাৰত
চারি অভে দরজা নাই কে সম্মত হরি বিমুখর নাহি কহি কু কল্যাণ কোটি কোটি জন্মজাত নাতে যাই প্রাণ হরি বিমুখী সকলৰ কল্যাণ নাই কোটি কোটি জন্ম তেওঁলোকে পাৰ কৰায়। গতিকে কৃষ্ণ সমৰ্পিত হওক জীৱন, কৃষ্ণ সেৱা সকলে সমৰ্পণ কৰক। আমাৰ অধ্যায় আজি সামৰণি পৰিছে। আপোনালোকে সকলোৱে জানে যে আজি নিশালে আমাৰ সংগীতময় ভাগৱত অনুষ্ঠান আছে। গতিকে পৰৱৰ্তী অধ্যায় আমি সংগীতময় ভাগৱতৰ জৰিয়তে ইয়াতে কৰিম। মোৰ যিসকল সহযোগী বাদ্যযন্ত্ৰী তেওঁলোক আহি আছে ইতিমধ্যে, আৰু সন্ধিয়ালৈকে আমি ইয়াত বিশেষ পৰিৱেশৰ মাজেৰে পৰিৱেশ কলাৰ মাধ্যমেৰে ভাগৱত কথা ক'ম। গতিকে আজিৰ অনুষ্ঠান আমি মানতে বিৰাম দিছোঁ, মানে সন্ধিয়ালৈ আপুনি লগ পাম। আৰু দুধৰ ৰাসত দুটা দুটা দিন কটালোঁ, গতিকে পুনৰ যদি ভগৱন্তৰ কৃপা হয় আকৌ দেখাদেখি হ'ম। গতিকে সকলোৰ প্ৰতি ভগৱানৰ চৰণত প্ৰাৰ্থনা কৰিলোঁ যে সকলোৱে মংগল হওক, সুখল হওক, সকলোকে ভগৱানে ভালে কুশলে ৰাখক। হেন জানি দিয়া হৰি চৰণত চিত্ত আতপৰে গুটি আৰু নাহি কুলিত মনুষ্য হৈবাৰ জানাই সিমানে কাম শংকৰে ৰচিলা জাতি বোলা ৰামৰা আৰু মনুষ্য হৈবাৰ জানাই সিমানে কাম শংকৰে ৰচিলা জাতি বোলা ৰামৰ